কিন্তু আমি কেতিয়াও মানি লওয়া নহব রাজা সমষ্টি বড় কেতিয়াও এরি যাব নোৱাৰো রাজা সমষ্টি কেতিয়াও এরি যাব নোৱাৰো রাজা চক্রের এক কিলোমিটার দূরত্ব থকা হিরাজনী গাঁও কেতিয়াও পঞ্চাশ কিলোমিটার থকা রঙিয়া সমষ্টি সংযোগ করবল দিয়া নহব নহব কিন্তু কেতিয়াও মানি লওয়া নহব রাজা চক্রের এক কিলোমিটার দূরত্ব থকা হিরাজনী গাঁও পঞ্চাশ কিলোমিটার দূরত্ব রঙিয়া সমষ্টিত সংযোগ করবল দিয়া নহব কেতিয়াও এৰিব নোৱাৰো আমাৰ হাজো সমষ্টি থাকিবই লাগিব হাজো সমষ্টি থাকিবই লাগিব আমাৰ সিদ্ধান্ত কেতিয়াও মানি লোৱা নহব আমাৰ সিদ্ধান্ত বাতিল কৰক সিদ্ধান্ত বাতিল সিহঁতৰ সিদ্ধান্ত কেতিয়াও মানি লোৱা নহব ৰজচক্ৰৰ অন্তৰ্গত হিৰাজনী গাঁও এক কিলোমিটাৰ দূৰত্বৰ পৰা পঞ্চাশ কিলোমিটাৰ দূৰত্বত সংযোগ কৰিবলগীয়া কেতিয়াও নহব আমি রঙিয়ালো কেতিয়াও যাব নোৱাৰো আমি রঙিয়ালো কেতিয়াও যাব নোৱাৰো সমষ্টি থাকিবলৈ দিব লাগিব আমি হতকাৰী সিদ্ধান্ত কেতিয়াও মানি লোৱা নহব যোৱা পৰহি যিখন খচৰা প্ৰকাশ কৰিছে নিৰ্বাচনী আয়োগে তাতে যিটো আমি দেখিবলৈ পালোঁ হিৰাজনী কলিতাগুচি গাঁও পঞ্চায়তৰ এক নম্বৰ ৱাৰ্ড হিৰাজনী আৰু হাজো মৌজাৰ এক নম্বৰ গাঁও হিৰাজনী যেতিয়া আমি খচৰাখনত দেখিলোঁ যে হিৰাজনী গাঁওখন কাটি লৈ তেখেতসকলে ৰঙিয়া সমষ্টিত সংযোগ কৰিছে তাত আমি মৰ্মাহত হৈছোঁ আমি দুখ পাইছোঁ আমি কোনো কাৰণত এই হতকাৰী সিদ্ধান্ত মানিব পৰা নাই আমাৰ গাঁৱৰ ৰাইজে ভাত পানী খাব পৰা নাই ভালদৰে শুব পৰা নাই তাৰ বাবে আমি আজি তাৰ মানে উপায় বিচাৰি কেনেধৰণে আমি গ'লে আমাৰ গাঁওখন হাজো সমষ্টিত থাকিব কলিতাগুচি গাঁও পঞ্চায়তত থাকিব তাৰ বাবে আমি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছোঁ ইয়াৰ লগতে হাজো ৰাজচক্ৰৰ লগতে লাগি থকা এখন শহীদ কীৰ্তনাথ গাঁও পঞ্চায়তখনত আশী শতাংশ লোক এছ চি কাষ্টৰ হয় চিডিল কাষ্টৰ আৰু এই বৰ্তমান সময়ত হাজো সমষ্টি চিডিল কাষ্ট কৰিছে আমি ৱেলকাম জনাইছোঁ আৰু চিডিল কাষ্ট কৰা সময়খিনিতে আকৌ চিডিল কাষ্টৰ বেছি মানুহ থকা জাগাখিনিকে হাজোৰ পৰাই উলিয়াই দি ৰঙিয়া পঞ্চায়তত সংযোগ কৰাটোত ৰঙিয়া সমষ্টিত সংযোগ কৰাটোত আমি মানি নলওঁ আমি আটাইখিনি ৰাইজে একগোট হৈ ইয়াৰ বিৰুদ্ধে আমি মাত মাতিম যদি দৰকাৰ হয় তেখেতসকলে আমাক গুলিয়াই মাৰক অন্যথা তেখেতসকলৰ অন্য ৰাস্তা নাই গুলিয়াই মাৰক আমি গুলি খাই মৰিবলৈ প্ৰস্তুত আছোঁ কিন্তু হাজো এৰিবলৈ কলিতাগুচি এৰিবলৈ আমি প্ৰস্তুত কেতিয়াও নহওঁ আমি তেখেতসকলৰ এই হতকাৰী সিদ্ধান্তৰ বিৰুদ্ধে আমি প্ৰতিবাদী কাৰ্যসূচী যদি এই খচৰাখনে বাহাল ৰাখে তেতিয়াহ'লে কি কৰিব ভৱিষ্যতে এনেকুৱা প্ৰতিবাদী কাৰ্যসূচী চলি যাব যদি এই খচৰাখনে বাহাল ৰাখে তেতিয়াহ'লে আমি অনাগত ভৱিষ্যত ভোট বৰ্জন কৰিম বা অন্যান্য কাৰ্যসূচী ল'ম যিয়ে আমি চৰকাৰী বিষয়ৰ লগত জড়িত নহয় আমি গৰীব মানুহ দুখীয়া গাঁও দুখীয়া অঞ্চল নিজে কৰ্ম কৰি নিজে খোৱাৰ ব্যৱস্থা কৰিম দৰকাৰ হ'লে আমি ভোট বৰ্জন কৰিম চৰকাৰী সম্পূৰ্ণ কাৰ্যসূচীৰ পৰা আমি বিৰত থাকিম থকা হিৰাজনী গাঁও কেতিয়াও পঞ্চাশ কিলোমিটাৰ দূৰত্বত থকা ৰঙিয়া সমষ্টিত সংযোগ কৰিবলৈ দিয়া নহব আমি হাজো সমষ্টিত থাকিবই লাগিব সমষ্টিৰ পৰা আমাক কেতিয়াও নিবলৈ দিয়া নহব হতকাৰী সিদ্ধান্ত বাতিল কৰক।